হ্যালো গাইজ, সো চলি আছে ফ্লিপকার্ট পিক সেভিংস ডে ডিল। সো আপুনি যদি 10,000 টু 30,000ৰ ভিতৰত এটা বেষ্ট স্মার্টফোন লম ভাবিছে, সো এই ভিডিওটো সম্পূর্ণকে চাব। সো প্রথমতে আমি কৈছো 30,000 টু 20,000ৰ ভিতৰত বেষ্ট স্মার্টফোন প্রথমতে রখা হৈছে আমাৰ ফালৰ পৰা গুগল পিক্সেল 6। এই মোবাইলটোৰ প্ৰাইচ আছিল 43,999 ৰুপিজ, কিন্তু বৰ্তমান আপুনি এই মোবাইলটো ল'ব পাৰিব 24,999 ৰুপিজ। তো নেক্সট আমাৰ ফালৰ পৰা ৰখা হৈছে ছেমছাং S21 FE 5G মোবাইলটো। চ' এই মোবাইলটোৰ প্ৰাইচ আছিল 74,999 ৰুপিজ, কিন্তু বৰ্তমান এই মোবাইলটো আপুনি ল'ব পাৰিব 29,999ৰ ভিতৰত। নেক্সট ৰখা হৈছে টপ 3 আণ্ডাৰ 20,000ৰ ভিতৰত স্মাৰ্টফোন। চ' প্ৰথমতে আমাৰ ফোনৰ পৰা ৰখা হৈছে পক' X5 Pro 5G মোবাইলটো। এই মোবাইলটোৰ প্ৰাইচ আছিল 25,999 ৰুপিজ, কিন্তু বৰ্তমান আপুনি এই মোবাইলটো ল'ব পাৰিব 19,999 ৰুপিজৰ ভিতৰত। চ' নেক্সট আমাৰ ফালৰ পৰা ৰখা হৈছে Realme 11 Pro 5G। এই মোবাইলটোৰ প্ৰাইচ আছিল 20,999 ৰুপিজ, বৰ্তমান আপুনি এই মোবাইলটো ল'ব পাৰিব 17,499 ৰুপিজৰ ভিতৰত। নেক্সট আমাৰ ফালৰ পৰা ৰখা হৈছে Vivo T2 5G মোবাইলটো। এই মোবাইলটোৰ প্ৰাইচ আছিল 23,999 ৰুপিজ, বৰ্তমান আপুনি এই মোবাইলটো ল'ব পাৰিব 16,999 ৰুপিজৰ ভিতৰত। নেক্সট আমাৰ ফালৰ পৰা ৰখা হৈছে Poco X5 5G মোবাইলটো। এই মোবাইলটোৰ প্ৰাইচ আছিল 20,999 ৰুপিজ, কিন্তু বৰ্তমান আপুনি এই মোবাইলটো ল'ব পাৰিব 14,999 ৰুপিজ, সম্পূৰ্ণ 15,000ৰ ভিতৰত এটা ভাল বেষ্ট স্মাৰ্টফোন। চ' নেক্সট আমাৰ ফালৰ পৰা ৰখা হৈছে Realme C55 মোবাইলটো। Realme C55 মোবাইলটোৰ প্ৰাইচ আছিল 12,999 ৰুপিজ, কিন্তু বৰ্তমান আপুনি এই মোবাইলটো ল'ব পাৰিব 10,249 ৰুপিজৰ ভিতৰত। তো 10,000ৰ ওচৰত এটা ভাল স্মাৰ্টফোন, চ' আপুনি এইটো ল'ব পাৰে। নেক্সট আমাৰ ফালৰ পৰা ৰখা Samsung Galaxy F14 5G। চ' এই মোবাইলটোৰ প্ৰাইচ আছিল 17,490 ৰুপিজ, কিন্তু বৰ্তমান আপুনি 11,999 ৰুপিজৰ ভিতৰত এই মোবাইলটো ল'ব পাৰিব। নেক্সট আমাৰ ফালৰ পৰা ৰখা হৈছে Infinix Hot 30i। চ' আণ্ডাৰ 10,000ৰ ভিতৰত এই মোবাইলটো এটা বেষ্ট মোবাইল হয়। এই মোবাইলটোৰ প্ৰাইচ আছিল 11,999 ৰুপিজ, কিন্তু বৰ্তমান আপুনি এই মোবাইলটো 8,099 ৰুপিজৰ ভিতৰত ল'ব পাৰিব। চ' নেক্সট আমাৰ ফালৰ পৰা ৰখা হৈছে Poco M5, যিটো প্ৰাইচ আছিল প্ৰায় আপোনাৰ 15,999 ৰুপিজ, কিন্তু বৰ্তমান এই মোবাইলটোৰ প্ৰাইচ চলি আছে 7,999 ৰুপিজ।